তো আপোনালোকে দেখা পাইছে যে ব্ৰিজখনৰ সাইডৰ পিনে যাতে ট্ৰাফিক ক্লিয়াৰ হয় তাৰ কাৰণে বেৰি দিয়া হৈছে আৰু ৰাস্তাটো ব্লক পাৰি বনাই থকা হৈছে যাতে ট্ৰাফিকৰ যান্ত্ৰৰ সমস্যাৰ সৃষ্টি নহয়। আৰু এইটো দেখিছে প্ৰথমটো পিলাৰটোৰ তলৰ কাম মানে ফাউণ্ডেশ্যনৰ কাম আৰু ওপৰৰ কেপৰ কাম কমপ্লিট হৈ হৈছে। মই দেখা পাইছে এইটো পিলাৰ আৰু কেপিঙৰ কাম কমপ্লিট হৈ গৈছে। স্লোপিংটো ইয়াৰ পৰা তালৈকে স্লোপিংটো হ'ব আৰু কেপৰ ওপৰত এইটো বিম ষ্টিলৰ বিম এইটো লগাই দিয়া হ'ব আৰু বিম লগোৱাৰ পিছত ওপৰত ঢালাই কৰিলে আমি ব্ৰিজৰ ওপৰত যাবলৈ ৰেডি। এইটো ব্ৰিজৰ ছেকেণ্ড পিলাৰ হয়, এইটো ৰেডি হৈ গৈছে। এইটো হৈছে থাৰ্ড পিলাৰ আৰু যিমানবিলাক পিলাৰ আছে চব পিলাৰৰ ওপৰত বিম লগাবৰ কাৰণে বিমবিলাকৰ ওচৰত থৈ দিয়া হৈছে যাতে অতি সোনকালে বিমবিলাক ইয়াত লগাব পাৰে। দেখিছে এইটো পিলাৰৰ কেপিং চব ৰেডি হৈ গৈছে আৰু ক্ৰমান্বয়ে ব্ৰিজৰ যিবিলাক পিলাৰৰ হাইটবিলাক বাঢ়ি গৈ আছে কাৰণ নিশ্চয় শ্লোপিং থাকিব লাগিব আৰু শ্লোপিঙৰে আমি ওপৰলৈ যাব পাৰিম। গতিকে ব্ৰিজৰ পিলাৰৰ হাইটবিলাক বাঢ়ি গৈ আছে আৰু যাতে ইয়াত মানে কোনো ধৰণৰ ট্ৰাফিকৰ জাম নহয় গতিকে ব্লক পাৰি পেলাই ৰাস্তাটো ধুনীয়াকৈ বনাই দিয়া হৈছে। এইটো হৈছে আমাৰ ৰিহাবাৰীৰ ফালৰ শেষ পিলাৰ আৰু ইয়াৰ শেষ পিলাৰ বুলি কৈছোঁ সেইকাৰণে ৰিহাবাৰীৰ ফালেহে শেষ পিলাৰ কাৰণ ৰাস্তাটো ক্ৰছ হ'ব ইয়াৰ ওপৰেদি ক্ৰছ হৈ পেলাইহে আমি আৰ্য কলেজৰ ফালে যাব। গতিকে এইটো ৰিহাবাৰীৰ শেষ পিলাৰ আৰু সেইটো হৈছে য'ত কেপিং ঠেলা নাই দেখিব পাইছে আপুনি ইয়াৰ পৰা সেইটো হৈছে মানে আৰ্য কলেজৰ ফালৰ পিলাৰৰ ষ্টাৰ্টিং ৰাস্তা সিটো মূৰে। আৰু এয়া হৈছে আমাৰ চেৰাপতি অঞ্চল। জাষ্ট ৰাতিপুৱা আৰম্ভণি, সকলো মানুহ নিজৰ কামত ব্যস্ত। আৰু এই আপোনালোকে মোৰ পিছফালে দেখা পাইছে যে ৰিহাবাৰীৰ পৰা যিটো পিলাৰ ক্ৰছ কৰি পেলাই আৰ্য কলেজ লাগিছে এইটো হৈছে সেইটো পিলাৰ আৰু এইটো পিলাৰৰ পৰা কানেক্টিং হৈছে ইটো মূৰ। আপোনালোকে চাই থাকিব পাৰিছে যে অলমষ্ট ইফালৰ কামখিনি হৈ আহিছে। পিলাৰৰ ওপৰত বিমবিলাক লগাই দিয়া হৈছে। Yes, I'm excited. মোৰ ওপৰত দেখা পাইছে যে বিমবিলাক লগাই দিয়া হৈছে কাৰণ বিমবিলাক লগাই দিয়াৰ পিছতে ছাদখন ঢালি দিয়া হ'ব আৰু এইখিনিতে আপোনালোকে দেখা পাইছে ব্ৰিজৰ বিমবিলাক দিয়াৰ পিছতো ইয়াৰ ওপৰত ফাইনেলি মানে চাটাৰিঙৰ কামো হৈ গৈছে আৰু চাটাৰিঙৰ কাম হোৱা মানে ইয়াত ঢালাই কাম আৰম্ভ হ'ব অতি সোনকালে। আৰু এইফালে গুড নিউজ আছে কাৰণ এইফালে অলৰেডি মানে ঢালাই কৰাৰ পিছত চাটাৰিং খুলিও দিয়া হৈছে। এই দেখা পাইছে আপোনালোকে ঢালাই কৰাৰ পিছত চাটাৰিং খুলিও দিয়া হৈছে আৰু ব্ৰিজখন হোৱাৰ লগে লগে আগতে যিখিনি মানুহে মানে ইয়াত থকা মানুহখিনিয়ে যিটো কষ্ট ভুগিছিলে যে ৰাস্তাটো ঠেক হয় আৰু সৰু ৰাস্তাৰ মাজতে বোথ ছাইড গাড়ী অহা যোৱা কৰে, যোৱাখিনিও যায় অহাখিনিও আহে। তো এতিয়া কিন্তু সেই বস্তুটো নোহোৱা হ'ব। ইয়াত মানে এতিয়া যোৱা ৰাস্তা বেলেগ হ'ব আৰু অহা ৰাস্তা বেলেগ হ'ব। এই পাৰ্টটোত এতিয়া ঢালাই দিবৰ কাৰণে যোগাৰ কৰিছে কিয়নো কাৰণ এতিয়া ঢালাই মেচিন অনা হৈছে আৰু এই কৰ্মচাৰীবিলাকে কাম কৰি আছে, পাইপ ফিটিং কৰি আছে আৰু ঢালাই মেচিন যোগেৰে ঢালাই ওপৰত পঠাই পেলাই আজিকালিৰ ভিতৰত এইখিনিত ঢালাই কৰি দিয়া হ'ব। এইখিনিতে সিটো মূৰে আমি যেনেকৈ দেখা পাইছিলোঁ পিলাৰবোৰৰ ওপৰত লগাবলৈ বিমবিলাক আনি থৈছিলে এইটো পিলাৰত কিন্তু বিমবিলাক ওপৰত উঠাই দিছে। বিমবিলাক উঠাই পিছত চাটাৰিং কৰিব আৰু চাটাৰিঙৰ পিছত ইয়াত ঢালাই কৰি দিয়া হ'ব। এইফালে আপোনালোকে দেখা পাইছে যে ইয়াৰ কিন্তু চাইডে যিটো মানে গাৰ্ড লগায় এই গাৰ্ডবিলাকো লগাই দিছে। গাৰ্ডবিলাক এইকাৰণে লগাইছে যে ভিতৰত আপোনাৰ মাটি ঢালাই পেলাই ইয়াৰ শ্লোপটো আনিব পাৰে। আপোনালোকে দেখা পাইছে
যে শ্লোপটো অলমোষ্ট কমপ্লিট হৈ গৈছে। আৰু এই ব্ৰিজৰ ওচৰতে আছে আমাৰ ITI। আৰু এইফালৰ পৰা চাওকচোন গোটেইখিনি কাম সম্পূৰ্ণ হৈ উঠিছে মোটামুটি, মানে যিটো শ্লোপিঙৰ কাম এইটো মোটামুটি কমপ্লিট হৈ উঠিছে। এইটো ফিল আপ হৈ গৈছে। ফিল আপ হোৱাৰ পিছত ইয়াত কংক্ৰিটাইজ কৰি দিয়া হ'ব, মানে ঢালাই কাম কৰি দিয়া হ'ব। ঢালাই কাম কৰিলে ট্ৰাকেৰে ইয়াৰ ওপৰে গৈ পেলাই ব্ৰিজৰ ওপৰত ঢালিব পাৰিব কংক্ৰিট। কনষ্ট্ৰাকশ্যনৰ কাম চাই কিনে মোৰ বহুত ভাল লাগে কিন্তু, গতিকে মোৰ ভাল লগাটোৰ লগত ইউটিউবৰ যিটো পেশ্যন এইটো মই এড কৰি দিছোঁ, তেতিয়া মোৰ ভাল পোৱা ডাবল হৈ গৈছে। আৰু সেয়ে আপোনালোকে দেখা পাইছে যে ইয়াৰ পৰা যে ব্ৰিজৰ কামটো কি সুন্দৰভাৱে আগবাঢ়ি আছে। সঁচাকৈ কিন্তু এখন ব্ৰিজে এটা জেগাৰ, এটা অঞ্চলৰ, এখন ঠাইৰ নক্সা কিন্তু পূৰা সলনি কৰি দিব পাৰে। এইখন সেই আগৰ যিখন চেৰাভাটি অঞ্চল আছিলে, আৰ্য কলেজৰ সন্মুখৰ অঞ্চল আছিলে, সেইটো সেই আগৰ অঞ্চল হৈ থকা নাই। কাৰণ কিয়, আগতে এইখিনিত বহুত বেছি ট্ৰেফিক হৈছিলে, আৰু ট্ৰেফিকটো অৱশ্যে খুলি বন্ধ কৰি ৰাখি থোৱা হৈছে, অলপ লিমিটেড কৰি ৰাখি থোৱা হৈছে। খুলি দিলে অৱশ্যে ট্ৰেফিক এতিয়াও বাঢ়িব, কিন্তু কি হৈছে, এইখন হৈ যোৱাৰ পিছত সেই ট্ৰেফিকটো নাথাকিব। এয়া মই আপোনালোকে পিছফালে দেখা পাইছে যে ব্ৰিজখনৰ কাম মোটামুটি সম্পূৰ্ণ হৈ উঠিছে। কিছুমান পিলাৰৰ কাম বাকী আছে, কিছুমানৰ চাডাৰিঙৰ কাম বাকী আছে, কিছুমান কেপিঙৰ কাম বাকী আছে, কিন্তু মোটামুটি কাম অলমষ্ট হৈ আহিছে। মই অলৰেডি কৈছোঁৱেই যে ব্ৰিজখন হ'লে ঠাইখিনিৰ অঞ্চলটোৰ নক্সা বদলি যায়। এই চাওক, যিটো ৰাস্তা আগতে ইমান সৰু আছিলে, ঠেক আছিলে, সেই ৰাস্তাটো জাষ্ট মাত্ৰ ব্ৰিজখন হোৱাৰ কাৰণে বহল কৰি পেলাই ৰাইজৰ সুবিধাৰ কাৰণে এক্সটেণ্ড কৰি দিয়া হৈছে। মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে বুলি আশা কৰিলোঁ। আৰু যদি ভাল পাইছে তেনেহ'লে ওপৰত থকা লাইক বটনত লাইক কৰিব, আৰু যদি কিবা কমেণ্ট কৰিব বিচাৰিছে কমেণ্ট কৰিব পাৰে, আৰু যদি মোৰ ভিডিঅ'বোৰ এনেকৈ পাই থাকিব বিচাৰিছে আপোনালোকে ছাবস্ক্ৰাইবো কৰিব পাৰে। তো মোৰ নেক্সট ভিডিঅ'টো চাবলৈ তলত ডেছক্ৰিপশ্যন লিংকত আৰু কিছুমান প্লেলিষ্ট দি থোৱা আছে, তাতে আপোনালোকে মোৰ বেলেগ বেলেগ ভিডিঅ' চাব পাৰিব।